আধাৰ কাৰ্ড থাকিলে আপুনি পি এম কিষাণৰ তাতে ষ্টেটাছখন চেক কৰিব পাৰিব যিসকল ব্যক্তিয়ে আগতে আপোনালোকে যদিহে অনলাইনৰ মাধ্যমত আপোনালোকৰ আধাৰ কাৰ্ডৰ সহায়ত পি এম কিষাণৰ কাৰণে আবেদন কৰিছিল সেইহঁতৰ কিন্তু নতুনকৈ এখন প্ৰচেছ আহি গৈছে সেইখনৰ কিন্তু এতিয়া ভেৰিফাই কৰিব লাগিব এইখন ভেৰিফাই আপোনালোকে কেনেকৈ কৰিব আজি আমি ইউটিউবৰ মাধ্যমত সম্পূৰ্ণ পৰিস্থিতি দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ এইখন প্ৰচেছটো কমপ্লিট কৰিলেই কিন্তু আপোনালোকৰ যেতিয়া এপ্লাই কৰিছে তেতিয়াৰ পৰা আজিলৈকে যিমানকেইটা ইনষ্টলমেণ্ট আছিল সম্পূৰ্ণকেইটা ইনষ্টলমেণ্ট কিন্তু একেলগে সোমাই যাব তাৰ কাৰণে কেনেকৈ চেক কৰিব আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাবলৈ চেষ্টা কৰিম আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন অলপকৈ স্ক্ৰিপ্ট কৰি চাই থাকিব আপোনালোকে প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পন কৰি চাৰ্চ কৰি দিব কিষাণ সুবিধা জাষ্ট এইখিনি লিখিহে ছাৰ্চ কৰি দিব চাৰ্চ কৰি দিলেই দেখাব ইয়াত আপোনালোকৰ প্ৰথম যিটো লিংক আহি যাব কিষাণ সুবিধা এইখন লিংকত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত পেজখন এনেকুৱাকৈ আহি যাব ইয়াৰ পৰা আপোনালোকে তলত স্কুল কৰি দেখাব ইয়াতে পি এম কিষাণ আপোনালোকে পি এম কিষাণত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত দেখাব এনেকুৱাকৈ আহি যাব চব ইয়াতে চেল্ফ ৰেজিষ্ট্ৰেড নাও ষ্টেটাছ আপোনালোকে ইয়াতে ক্লিক কৰি দিব যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে দেখাব আপোনালোকৰ এণ্টাৰিঅ'ৰ আধাৰ নম্বৰ ইয়াতে আপোনালোকৰ যিখন আধাৰ নম্বৰ আধাৰ নম্বৰখন এণ্টাৰ কৰিব এণ্টাৰ কৰি দি দিয়াৰ পিছত দেখা পাব ইয়াত আপোনালোকৰ গেট ডিটেইলছ গেট ডিটেইলছত ক্লিক কৰি দিব ডিঅৰ ভিউৰছ অলৰেডি দেখা পাইছে ইয়াতে কিন্তু আধাৰ কাৰ্ডখন এণ্টাৰ কৰি দিছোঁ এতিয়া মই গেট ডিটেইলছত ক্লিক কৰি দিম ক্লিক কৰি দি দিয়াৰ পিছত দেখাব আপোনালোকৰ ওচৰত এনেকুৱা হৈ যাব ইয়াত আপোনালোকৰ ফাৰ্মাৰ নেম যিয়ে এপ্লাই কৰি আছে তেওঁৰ নেমখন শ্ব' হৈ থাকিব ইয়াতে আপোনালোকৰ ফাদাৰ নেমখন শ্ব' হৈ থাকিব তাৰপিছত দেখা পাব ইয়াত আপোনালোকক যিকেইটা ডিটেইলছ দিছিলে সম্পূৰ্ণ ডিটেইলছ কিন্তু এনেকুৱাকৈ শ্ব' হৈ যাব ইয়াতে দেখা পাব ইয়াতে পেণ্ডিং ফৰ এপ্ৰুভেল এট ষ্টেট বাই ডিষ্ট্ৰিক্ট লেভেল যদি আপোনালোকৰ এনেকুৱাকৈ আহি আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এটা পে'মেণ্ট কৰিব লাগিব আৰু এইখন পে'মেণ্ট কৰিব লাগিব আপোনালোকৰ পাঁচ টকা এটা আৰু এইখন পাঁচ টকা পে'মেণ্ট কৰাৰ পিছতে কিন্তু আপোনালোকৰ এইখন পেণ্ডিংখন নাথাকে জাষ্ট আপোনালোকৰ যিখিনি ইনষ্টলমেণ্ট সম্পূৰ্ণ ইনষ্টলমেণ্ট কিন্তু আপোনালোকৰ একমাহৰ ভিতৰতে আপোনালোকৰ একাউণ্টত সোমাই যাব আপোনালোকৰ যিখন একাউণ্টো লিংক কৰিছিলে ডেৰফেঞ্চ দেখা পাব এইখন কিন্তু বিছ তাৰিখত এপ্লাই কৰা হৈছিল জাষ্ট এইখন নতুন প'ৰ্টেল মাধ্যমত আমি কিন্তু জানিব পাৰিছোঁ যে মই আগতে এটা এপ্লাই কৰিছিলোঁ সেইখন কিন্তু অলৰেডি আহি গৈছে এইখন কিন্তু আপোনালোকে পে'মেণ্টটো কৰি দিলে কিন্তু হৈ যাব আৰু আপোনালোকে পে'মেণ্টটো কেনেকৈ কৰিব যদি আপোনালোকৰ এনেকুৱাকৈ আহি থাকে অথবা যদি আপোনালোকে অনলাইনত এপ্লাই কৰিছিল এনেকুৱাকৈ আহিলে আপোনালোকে কম্পিউটাৰত জনাই দিব তাৰ কাৰণে কিন্তু মই নেক্সট ভিডিঅ'ত দেখাই দিম আপোনালোকে কেনেকৈ পে'মেণ্টটো কৰিব জাষ্ট এইখন ভিডিঅ'ত দেখালোঁ আপোনালোকৰ যদিহে এনেকুৱাকৈ আহে তেনেক্ষেত্ৰত আপোনালোক কমেণ্টত জনাই দিব যিহেতু আজি মোৰ ভিডিঅ'খন এইখিনি আছিল যদি আপোনালোকৰ ভিডিঅ'খন হেল্পুল তেনেক্ষেত্ৰত আপোনালোকে বন্ধু বন্ধুৰ লগত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ অচিন মাই ফুল ভিডিঅ'